নমস্কার, মই ৰুবি, স্বাগত জনাইছোঁ মোৰ চেনেললৈ। আশা কৰোঁ আপোনালোক সকলো ভালেই আছে। আজিৰ ভিডিঅ'টোত মই আপোনালোকক এই জাৰবেৰা ফুলবিধৰ যত্নৰ ওপৰত ক'ম। এই ফুলবিধ পাৰ্মানেণ্ট ফুল হয়। বহুতে হয়তো এই ফুলবিধৰ বিষয়ে জানেই, নজনাসকলৰ সুবিধা হ'ব বুলি ভাবি ভিডিঅ'টো বনালোঁ। এই ফুলবিধ কেইবাটাও ভেৰাইটিৰ পোৱা যায় আৰু কেইবাটাও ৰঙত পোৱা যায়। এই জৰবেৰা ফুলবিধ কম বেছি পৰিমাণে বছৰটোৰ প্ৰায় সকলো সময়তেই ফুলি থাকে বুলি ক'ব পাৰি। মাত্ৰ বহুত বেছি গৰমৰ দিনকেইটাত অলপ কমকৈ ফুলে। এই জৰবেৰা ফুলবিধক গৰম দিনত বা বাৰিষাৰ সময়খিনিত যদি অলপ যত্নৰে ৰাখোঁ, তেন্তে বহু বছৰলৈকে ভালে ৰাখিব পাৰোঁ। আজিৰ ভিডিঅ'টোত মই আপোনালোকক বাৰিষাৰ সময়ত বা গৰম দিনত এই ফুলবিধক কেনেদৰে যত্ন ল'ব লাগে তাৰ ওপৰতো ক'ম। এই ফুলবিধক টাবত ৰোৱাৰ উপৰিও মাটিতো ৰুব পাৰি। মাটিত ৰুলে মাটিখিনি অলপ ঢাপ কৰি ওখ কৰি ল'ব লাগে, যাতে ফুলজোপাৰ গুৰিত পানী জমা নহয়। আৰু মাটিৰ লগত অলপ কেঁচু সাৰ, গোবৰ সাৰ আদি মিলাই মাটিখিনি সাৰুৱা কৰি ল'ব লাগে। টাবত ৰুবৰ বাবে মাটি প্ৰস্তুত কৰাৰ সময়তো মাটিৰ লগত কেঁচু সাৰ, গোবৰ সাৰ আদি মিলাই ল'ব লাগে। আৰু যদিহে মাটিখিনি অলপ আলতীয়া হয়, তেন্তে অলপ বালি মিলাই ল'ব লাগে। বেছি আলতীয়া মাটিত এই জৰবেৰা ফুলবিধ ৰুলে শিপাবোৰ ভালদৰে বাঢ়িব নোৱাৰে, সেয়ে ফুলজোপাৰ স্বাস্থ্য ভাল নহয় আৰু তেতিয়া পুলি কমকৈ ওলায় আৰু ফুলো কমকৈ ফুলে। ইয়াৰ উপৰিও আলতীয়া মাটিয়ে পানীবোৰ বেছি দিনৰ বাবে ধৰি ৰাখে বাবে গছজোপাৰ শিপা পচি মৰাৰ চান্সো বেছিকৈ থাকে। সেয়ে ফুলজোপা বেছি দিনৰ বাবে জীয়াই ৰাখিবৰ বাবে প্ৰথমে আমি ইয়াৰ পটিং মিক্সটোত গুৰুত্ব দিব লাগে। ইয়াৰ পটিং মিক্সটো সদায় সাৰুৱা, কোমল, বালিচহীয়া মাটি হ'ব লাগে। আৰু ফুলজোপা ৰোৱাৰ সময়ত সদায় এটা কথা লক্ষ্য ৰাখিব লাগে, ইয়াৰ গুৰিটো কেতিয়াও বহুত বেছি পুতি দিব নালাগে। এই ক্ৰাউনটো য'ৰ পৰা আগ ওলায় বা পাত ওলায়, এইটো সদায় মাটিৰ ওপৰত ৰাখিব লাগে। তেতিয়া গছজোপাৰ গুৰি পচি মৰাৰ চান্সটো কম থাকে। এই জাৰবেৰা ফুলবিধত ঠাণ্ডাৰ দিনত 4-5 ঘণ্টা বা গোটেই দিনটো ৰ'দ পৰি থাকিলেও একো সমস্যা নহয়। যিমান ৰ'দ পৰে সিমানেই বেছি ভালকৈ ফুলে। কিন্তু গৰমৰ দিনত ইয়াক বেছি কাঢ়া ৰ'দটোৰ পৰা বচাই ৰাখিব লাগে। ৰাতিপুৱা বা আবেলিৰ কোমল ৰ'দটো 1-2 ঘণ্টা পৰিলে একো নহয়, কিন্তু দুপৰীয়াৰ কাঢ়া ৰ'দটোৰ পৰা ইয়াক বচাই ৰাখিবৰ বাবে আপোনালোকে গ্ৰীণ নেট ব্যৱহাৰ কৰিব পাৰে, নাইবা বেলেগ ডাঙৰ ফুলগছৰ ছাঁ পৰা ঠাইতো ইয়াক ৰাখিব পাৰে। বিশেষকৈ হাইব্ৰিড ভেৰাইটিৰ জৰবেৰাবিলাকে বেছি গৰম একেবাৰে সহ্য কৰিব নোৱাৰে, সেয়ে হাইব্ৰিড ভেৰাইটিৰ জৰবেৰা সদায় গৰমৰ দিনকেইটাত ঠাণ্ডা ঠাইতহে ৰাখিব লাগে। এতিয়া জানো আহক, এই ফুলজোপাক পানীৰ প্ৰয়োজনীয়তাটো কিমান বা কিমান পৰিমাণত পানী দিব লাগে। টাবত ৰোৱা ফুলগছত পানী দিয়াৰ সময়ত সদায় এটা কথা লক্ষ্য ৰাখিব লাগে, যে ইয়াৰ মাটিটো শুকাইছে নে নাই। যদি টাবৰ মাটিখিনি শুকান যেন দেখে, তেতিয়াহে ইয়াত পানী দিব লাগে। যদি টাবৰ মাটিখিনি সেমেকি থাকে বা গছজোপাক পানীৰ প্ৰয়োজন হোৱা নাই, তেতিয়া পানী দিব নালাগে, কিয়নো বেছিকৈ পানী দিলে গছজোপাত ফাংগাছ লাগি মৰি যাব পাৰে। বিশেষকৈ বাৰিষাৰ সময়খিনিত ফাংগাছ লাগি এই ফুলবিধ মৰাৰ পৰা বচাই ৰাখিবৰ বাবে ফাংগিচাইড ব্যৱহাৰ কৰিব লাগে। মই এই চাফ ফাংগিচাইডটো ব্যৱহাৰ কৰোঁ। আপোনালোকে ইয়াৰ সলনি যিকোনো ছিষ্টেমিক ফাংগিচাইড ল'ব পাৰে। এই চাফ ফাংগিচাইডটোৰ সৰু চামুচৰে 1 চামুচ 1 মগ পানী বা 1 লিটাৰ পানীত মিলাই ল'ব লাগে। আৰু ইয়াক গছজোপাৰ গুৰিত 15 বা 20 দিনৰ মূৰে মূৰে এবাৰ দিব লাগে আৰু পাততো স্প্ৰে' কৰিব লাগে। এইদৰে গোটেই বাৰিষাটো গছজোপাক ফাংগিচাইড ব্যৱহাৰ কৰি থাকিলে গছজোপা ফাংগাছ লাগি নমৰে, বাচি থাকে। এতিয়া এই ফুলবিধত বেছিকৈ ফুল পাবৰ বাবে কি কৰিব জানো আহক। বহুত মানুহৰ এইটো সমস্যা দেখা যায়, নাৰ্চাৰীৰ পৰা কিনি অনাৰ প্ৰথম বছৰ বা দ্বিতীয় বছৰ খুব ভালকৈ ফুলে, তাৰপাছত ফুলৰ সংখ্যা কমি আহে বা একেবাৰে নুফুলা হয়। তেনেকুৱা হ'লে আমি আকৌ নতুনকৈ মাটিৰ লগত গোবৰ, কেঁচুসাৰ, বনমিল আদি মিলাই পটিং মিক্স এটা বনাই নতুনকৈ আকৌ ৰিপটিং কৰি দিব পাৰোঁ। ইয়াৰ উপৰিও আমি এই ফুলজোপাত সাৰ দিব পাৰোঁ বেছি ফুল পাবৰ বাবে। সাৰ হিচাপে আমি ইয়াত 2 মুঠি কেঁচুসাৰৰ লগত 1 চামুচৰে 1 চামুচ পটাছ আৰু DAPৰ 6-7টামান দানা ব্যৱহাৰ কৰিব পাৰোঁ। সাৰ দিয়াৰ সময়ত গছজোপাৰ গুৰিটোৰ পৰা অলপ আঁতৰত দিব লাগে। আৰু আমি ইয়াত NPKও দিব পাৰোঁ, আৰু NPK দিলে ইয়াত বেলেগ সাৰ দিয়াৰ প্ৰয়োজন নাথাকে, কিয়নো NPKত নাইট্ৰজেন, ফচফৰাছ আৰু পটাছিয়াম এই আটাইকেইটাই থাকে। এই জাৰবেৰা ফুলজোপাত আমি বছৰত 1 বা 2 বাৰ সাৰ দিব পাৰোঁ। সাৰ সদায় ঠাণ্ডাৰ পৰা গৰম সোমোৱাৰ সময়ত বা গৰমৰ পৰা ঠাণ্ডা সোমোৱাৰ সময়তহে দিব লাগে। বেছি গৰম দিনত বা বেছি ঠাণ্ডাত কেতিয়াও সাৰ দিব নালাগে। আৰু সাৰ সদায় আবেলি সময়তহে দিব লাগে, আৰু সাৰ দিয়াৰ পিছত গছজোপাত পানী দিব লাগে। আজিলৈ ভিডিঅ'টো ইমানতে সামৰিছোঁ।
আপোনালোকৰ কেনেকুৱা লাগিল কমেণ্ট কৰি জনাব। যদিহে ভিডিঅ'টো ভাল লাগিল তেন্তে লাইক কৰিব। আৰু যিসকলে আজি প্ৰথমবাৰ মোৰ চেনেলত ভিডিঅ' চাইছে বা যিসকলে আজিলৈকে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰা নাই আপোনালোকেও ছাবস্ক্ৰাইব কৰিব বুলি আশা ৰাখিলোঁ। ভিডিঅ'টো চোৱাৰ বাবে ধন্যবাদ।